हेलो, गुड मॉर्निंग। गुड मॉर्निंग इमन, सेट केले आसा जी? मम्मी ना खुंडी लागली। ओ सॉरी। गुड मॉर्निंग फ्रेंड्स। सो आज दिनटोर कारणे मैं रेडी होय गलो। एटु होइसे मोर आज दिनटोर OOTD, आउटफिट अफ दि डे। এনে ধৰণৰ খোলা খোলা ড্ৰেছবিলাক পিন্ধিবলৈ গৰমত খুবেই ভাল হয় আৰু মই খুব ভাল পাওঁ। বিশেষকৈ জিন্স বা পেণ্ট এইবিলাক গৰমত পিন্ধিবলৈ ইমান দিগদাৰ। এনেকুৱা খোলা খোলা ড্ৰেছবিলাক পিন্ধিবলৈ ভাল পাওঁ। আৰু কি পিন্ধিব ভাল পাওঁ? শাৰী পিন্ধিব ভাল পাওঁ। মানে হাৱা আহি থাকে ন, গাটোত হাৱা লাগি থাকে, গতিকে শাৰী, ড্ৰেছ, স্কাৰ্ট এইবিলাক বস্তু পিন্ধিব ভাল পাওঁ। জিন্স আৰু পেণ্ট এনেকুৱা এনেকুৱা জাতীয় বস্তুবিলাক মই গৰমত পিন্ধিবলৈ একদমেই বেয়া পাওঁ। ছ' মই ৰেডি হৈ গ'লোঁ দিনটোৰ কাৰণে আজি। আৰু আমাৰ হাঁহিৰ এতিয়া অনলাইন ক্লাছ আছে, কিন্তু তাৰ আগতে তাই অকণমান মুখখন ফুলাই পেলাই বহি আছে, কাৰণ মোৰ হাতৰ পৰা মোৰ ইয়াতে দুখ পালে, এইডোখৰ দুখ পালে তাই। কিন্তু একো নহয়, এইটো ইমান লাইট হয় কি মানুহে দেখিবই নোৱাৰিব দেখোন ভিডিঅ'ত। অঁ, বহুত লাইট হয়, কিন্তু দুখ পোৱাটো জোৰছে ন? এইডাল দেখিব পাৰিছে, এইডাল আঁচ এডাল হৈ গ'ল, ডাঙৰকৈ দুখ পাইছা ন? অ'কে, ব'লা এতিয়া আমি খাই লওঁ, ব'লা ব্ৰেকফাষ্টৰ টাইম হৈ গ'ল। তোমাৰ আৱাজ দি মই ইস্তেমাল কৰি আছোঁ, এই ৰিম'টটোৱে কৈ আছে। ব'লা এতিয়া ব্ৰেকফাষ্ট কৰোঁ, আমাৰ ব্ৰেকফাষ্ট ৰেডি আছে। আৰু জয়ৰ আপডেট দিম মই। জয়ক যোৱাকালিয়ে বৰলে কামুৰিলে ইয়াতে ডিঙিতে, আৰু ইয়াৰ সেইকাৰণে মুখখন একদম ফুলি আছে। ৰাতি বেছি জ্বৰো উঠিছিলে অলপ অলপ, দুটা টেবলেট খালে, টেবলেট খাই এতিয়া অলপ ভাল পাইছে। কিন্তু অকণমান আপোনালোকে ধৰা মানে কেমেৰাত ধৰা পৰিবনে নপৰে নাজানো, কিন্তু অকণমান ফুলি আছে ইয়াৰ মুখখন। এতিয়া বাথৰুমত সোমাই আছে, ওলালে মই আপোনালোকক দেখাম। ছ' মোৰ ব্ৰেকফাষ্ট হৈছে আজি ভেন্দি ভাজি আৰু শুকান ৰুটি। আৰু আমাৰ হাঁহিৰ ব্ৰেকফাষ্ট হৈছে বইল কণী, বইল দাইল, ভাত আৰু ঘি। হয়নে? খোৱা খোৱা, চেও নলগাবা। চা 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 কি হ'ল, চা কেনেকুৱা ফুলি আছে। চব এইফালৰ পৰা দেখি পোৱা নাই, পোহৰত পিন্ধিলো আৰু নোচোৱাকে পিন্ধিলো, তাৰ ভিতৰতে সোমাই আছিল একদম কোলা এই ডাঙৰ এজনী। তেতিয়া হেলমেটটো পিন্ধিলো আৰু তেতিয়া ওলাই আহি দিলে ইয়াত, আৰু নেটৱৰ্ক পেইন, গোটেই দিনটো কালি পেইন, ৰাতিহে দৰৱ খালোঁ আৰু কেনেবা অকণমান, এতিয়াও আছে পেইন। তুমি জানা কালি যে পাপাৰ যে গৰমে কামুৰিলে, লুকাই আছিল যেতিয়া হেলমেট পিন্ধিছে, তাৰপিছত ফাৰ্ষ্টকে কামুৰিছে। যদি তোমাক কামুৰিলে হয় কি হ'ল হয়? মই কান্দি কান্দি গোটেই দুনিয়াটো পানী পানী কৰি দিলোঁ। পানী পানী আজ টু হে পানী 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 হেনেকে। তোমাৰ অকণমানো বেয়া লগা নাই? তোমাৰ ফেভৰেট পাপাৰ এনেকুৱা হৈ গৈছে? মোৰ ফেভৰেট কোৱা, দুইটাই ফেভৰেট যদি আগৰ পৰা কোৱা ন। মইতো ফেভৰেট নহয়, তোমাৰ পাপায়ে ফেভৰেট। তোমাৰ তাই বাৰে বাৰে কৈছে দুইটা ফেভৰেট, আগত তুমি কেলে ধৈৰ্য বস্তি নহয়, কেলেকি মই জানো তাই পাপা, তাই ফেভৰেট হয়। আচ্ছা, এই মই এটা সবকে মই কৈ দিওঁ যে আপোনালোকে বাৰু এই ব্লেক নুডলছটো খাইছেনে? সেইটো মই যিমানখিনি দেখিছোঁ বেলেগৰ ভিডিঅ'ত, সেইটো কেনেকুৱা স্পাইচি হয় আৰু কিমান জ্বলা হয়। তাই এটা জলকীয়া একো খাব নোৱাৰে, অকণমান যদি তৰকাৰী জ্বলা থাকে তাই সেইটোৱে খাব নোৱাৰে। তাই কিন্তু আজি কিমান দিনৰ পৰা জিদ, তাইক ব্লেক নুডলছটো লাগে। ভোট জলকীয়া আচাৰটো যে আচাৰৰ তেলটো কিন্তু খাব পাৰে, সেইটো খায়। তুমি খাই তো খোৱা, মইতো অকণমান খাওঁ, মইতো জলকীয়া নোৱাৰো বাৰু খাবলে। হে, নিজে নোৱাৰে আকৌ কব আহিছে ন? ব্লেক নুডলছ লাগে লাগে লাগে। আৰু যদি আনি দিম তাৰপিছত নোৱাৰিবা খাবলে তেতিয়া? হে, মই স্পাইচি হলে আৰু অকণমান স্পাইচি হলে মই আৰু অকণমান স্পাইচি তাক
স্পাইসি হলে আৰু স্পাইসি কৰি লবা পাৰিবা খাবলে আনিম ৰবা তেতিয়া গম পাবা খোৱা এতিয়াটো ভাতটোৱে খোৱা পাপাৰ কাৰণে হে স্পাইসিটো ডাঙৰ পেকেটটো আমি বাস স্পাইসি হয় না পাপায়ে বহুত ভাল পায় হয় নেকি মালুকে খাবা আৰু বাপেক দিয়ে স্পাইসি নুডলস হ'ব তুমি মইটো নোৱাৰে এবেলা খাবলে কোনে খাই ইমান জ্বলা भुज जलकिया बनाई थोड़ी आचार फुल ऊपर थके पानी दीबले दिगदार हो जाए आम जैसे पानी दूँ ये तलब नमाय पे पानी खी दूँ इतना पानी दूँ बाकी मोर फुल भले यू फुल आनिया के गल इतना अक करी पत्ता जो बहुत धुनिया है आज आम दोपरिया खाम मटन मटन लिसे और इफाले हाँ क्लास चलिए आ सो फ्रेंड्स आमार मटन रेडी हो गल तो आज आम बेबिये बना से मटन के आम ब्लगबूल बेसिभाग आजिकल खाना पिनार ब्लगे हो खाई कि ना खा हेरी लाइटिंग इन धुनिया सो आम दूटा ऊल् अक कम अलग जी एस रोड फाले और थकोते के जोर से मैं बरखुण दी देखिसेने इतना सके अपना इन धरवरा ना कारण गाड़ी भर आसो और वाइपर डालू मारे कारण हेरी सांघातिक जोर से बरखुण दी दी एकदम मानने तत्णात दी दिले तेने एक ना रात बतर तो एकदम रोदे ऊल् टेकटेकिया कितना बढ़िसे आढ़ा आढ़ा बढ़िसे एकदम धाराषार बरखुण दी दिले और बरखुण इने के गाड़ी चलो भलो लगे न अलग बतर तो ठंडा ठंडा तुम इतने के मास्क मारे मोर करोना जब पारे तो तुम्हें घूरी फुरा सो फ्रेंड्स इतना आम गई थको आसने कई दूटाम बस्तु खूब इम्पर्टेन्ट बस्तु लबलगिया आज और तार उपरी आज बर्थडे तो जा मैं हाँ फ्रेंड एजी बर्थडे तो तरण गिफ्ट लबले आसे और दूटाम मैं जयरू क्या कभी कम आसे घर पर एनेक बरखुण ना धुनिया बतर पड़ी आज रास्ता मैं एने के एकदम धाराषार बरखुण दी दिले इतना तो और स्पीड दी
খেলি লাগিব কিন্তু ইমান স্ট্রাগল সাথে এখন খুলি বলে ও কি হল দিয়া এতিয়া আমি পাই গলো হাতীগাঁও আর হাতীগাঁওর পানির অবস্থা চাও। আরে এয়া দেখিছে নে অলরাইট ফ্রেন্ডস, এতিয়া কেটা বাজিছে জানে? 4:10 হল আর আমার কামবিলাক করতে করতে ইমান বেশি সময় লাগিলে যে ভাবে নাহিলে যে গিফট আমি আসলে যাওতে কিনি লব লাগিছিলে বলি। এতিয়া অলমোস্ট সব দোকান বন্ধ, অকল ফার্মাসিবিলাক খোলা আছে। এটা মই ভাবিছোঁ যে ফার্মেসিতে সোমাই পেলাই কিবা কিবা কিবি মানে একুমুলেট করে পেলাই গিফট এটা বনাও নেকি, তেনেকে কিবা ভাবিছোঁ। সব দোকান বন্ধ হয়ে গেল, একদম আউট অফ মাইন্ড হয়ে থাকলে যে 4:00 বজাত বন্ধ হয়ে যায় বলি সব। কিন্তু এইকেইখন খোলা আছে দেখুন, জেন্টস ওয়ের ডাঙর মানুষের এইকেইটা 4:00 বাজি গেল এইখান দেখুন খোলা আছে একদম গণেশগুড়িতে, পুলিশে দেখুন ধরা নাই। নাজানো আর ইমান বেশি ট্রাফিক নহয়, ট্রাফিকত সোমাওতে সোমাওতে যদি 4:00 বজাত এখন দুখন দোকান আসলেও আমি ইয়ারপা মানে চাই আসো, ইয়ারপা একটা এনেকে শাটার এখন ডাউন করে আছে, মানে ট্রাফিকত ফসি আসো আর হেডখলকে যাব পড়া নাই, তেনকা নিচিনা হল। এতিয়া সেয়া এতিয়া কি করো ভাবি পোৱা নাই। হাঁহিয়েতো একদম কাই কাই করব, হাঁহিয়ে কয়ে পঠিয়াইছিল মোর ফ্রেন্ডর কারণে ভাল গিফট আনিবা, গোটে লিস্ট দি পঠাইছিল এটু আনিবা নহলে হেটু আনিবা, তো একুয়ে অনা নহল। আসলে মোরও অফিসত কিবা একটা কাম উলালে, মই সেইফালে জিএস রোডের ফালে আইছো, যেটা মই সিটি অফিসত মানে আমার সেইফাল অফিসটো সোমালো, জয়রও কিবা কাম উলালে, হিও সেইটো কামত ব্যস্ত হয়ে গেল, মই সেইটো কামত ব্যস্ত হয়ে গেলো, কেতিয়া মানে কামটো করতে করতে 4:00 বাজি গল ভাবাই নাই। এটা 4:15 হল কিন্তু 4:00 বজাত উলাই আহিছো আসলে অফিসের পর, তেতিয়ালেকে মানে সব দোকানবিলাক বন্ধ হয়েছে। এখন এখন দোকান বন্ধ করতে আমার মনত পড়ছে ও কেটালেকে বন্ধ থাকে, তেতিয়া মনত রয়েছে যে 4:00 বজাত সব বন্ধ হয়ে যায়। সো চাও এতিয়া কি করো, কিবা এটা তো সলিউশন উলিয়াব লাগিব, কি সলিউশন উলিয়াও কি করো চাও আর বলক। ভাবিছো ক্লোজিংটো লৈ লওঁ আৰু, মন চন একদম ভাল লাগা নাই এতিয়ালে মানে, কাৰণ যিটো উদ্দেশ্য এটা আছিলে সেইটো একেবাৰে নহ'ল, কাম কাজত এইবিলাক সব মানে হেৰি হৈ গ'ল, তাৰোপৰি বৰষুণ এক
কিমান দিলে এক ঘন্টা নাই দিয়া ন এক ঘন্টাও নহয় হার্ডলি আধা ঘন্টামান বরষুণতে অবস্থাটো এয়া হলগে গোটেই চারিওফালে পানি পানি আর বরষুণ এরিলে এটা ধুনিয়া এটা বতর ভালে করেছে কিন্তু চারিওফালে পানি হয়ে গল আর বরষুণ যাকে আর আমারও সেই কাম সাম একু নহল যে কামত গেছিল সেই কাম নহলগে বাকি আমার নিজের যা অফিসিয়াল কাম আছিল সেইবিল বারো হল সেইবিল হতে হতে মানে হাহিলে হাহির কামটো নহলগে আর সো এনিওয়েজ ফ্রেন্ডস এটা ঘরলে গৈ আছো কেটা বাজিছে সাড়ে পাঁচটা হল ছটা বাজু বাজু হয়েছে আর বহুত ট্রাফিক ইমানে মানে জ্যাম মানে পানির কারণে গোটেই ট্রাফিকত ফসিবলগা হল এখানে বহুত এক ঘন্টাতকে বেশি আমি ট্রাফিকতে ফসিছো আজি সো সেইটো হৈছে কথা আজি ভিডিওটো ইয়াতে সামৰি দিও আশা কৰিছো আপোনালোকে চাই ভাল পাইছে আমি পুনৰ লগ পাম অন্য এটা ভিডিও তেতিয়ালৈ হাঁহি থাকিব ফুটি থাকিব বাই কৈ দিয়া বাই বাই।